Good morning everyone, welcome to Scotomy. বহুত দিন পিছত লগ পালো আপোনালোকক যেহেতু আমাৰ ৰিনোভেশনৰ কাম চলি আছিল বহুত দিন আমি লাইভ ক্লাস কৰিব পৰা নাছিলো আৰু আজি আমি কথা পাতিম about education for children with special needs তো তাৰ আগতে আমি জানিব লাগিব কোন কোন ষ্টুডেণ্টক বা কাক কাক আমি ৰাখো ষ্টুডেণ্ট who needed special education বা students with special need কোনখিনি শিক্ষক আমি ৰাখো তাৰ বিষয়ে আমি জানিব লাগিব আৰু গভৰ্ণমেণ্টৰ কিছুমান পলিচিজ তেওঁলোকৰ কাৰণে দিব্যাংগ শিশুসকলৰ বিষয়ে সেই বস্তুখিনিৰ কথাও আজি ক্লাছটোত আমি জানিম তো ক্লাছটো ষ্টাৰ্ট কৰো তো প্ৰথমতে চাওক ষ্টুডেণ্ট উইথ স্পেশাল নিডছ তো ইহঁতক আমি নামতেই গম পাইছোঁ যে ইহঁতক কিছুমান আমি স্পেশাল এফৰ্ট দিব লাগিব যেতিয়াও আমি ইহঁতক পঢ়াবলৈ যাওঁ তো কোন হ'ব পাৰে ষ্টুডেণ্টছ হেভিং ছ'চিয়েল প্ৰব্লেমছ কেতিয়াবা ছ'চাইটিৰ বহুত প্ৰব্লেম থাকে জাষ্ট ফৰ এক্সাম্পল গাৰ্লছ ছোৱালীবিলাকক বহুত ছ'চাইটিত স্কুললৈ নপঠিয়ায় বা কেতিয়াবা ষ্টুডেণ্ট উইথ ডিজেবিলিটিজ মটৰ ডিজেবিলিটিজ হ'ব পাৰে বা ভালকৈ নেদেখিবও পাৰে লোক'ম'টৰ ডিজেবিলিটিজ তো লগতে ষ্টুডেণ্ট উইথ মাইনৰ ইম্পেয়াৰমেণ্টছ ধৰি লওক অকণমান হাতখন ভঙা হয় বা ভৰিখন ভঙা হয় তেনেকুৱা কিছুমান ইম্পেয়াৰমেণ্টছ থাকিব পাৰে আৰু লগতে গিফটেড ষ্টুডেণ্ট তো চাওক গিফটেড তো এওঁলোক কি হয় বহুত বেছি মেধাৱী হয় বাকীখিনি ষ্টুডেণ্টতকৈ অফ ছেইম এজ সিহঁত বহুত বেছি মেধাৱী হয় বা বহুত বেছি সিহঁতে জানে বহুত বেছি জলদি সিহঁতে শিকিব পাৰে তো ইহঁতৰ কাৰণেও এজ এ টিচাৰ আমি কিছুমান স্পেচিয়েল নিডছ বা স্পেচিয়েল কেয়াৰ আমি ল'বলগীয়া হয় তো প্ৰথমতে আমি চাম আমি শিশুবিলাকক কি ভাগত ভাগ কৰোঁ তো 4টা মেজৰ টাইপ অফ ষ্টুডেণ্টছ থাকে যাক এই স্পেচিয়েল নিডছ বা স্পেচিয়েলকৈ আমি সিহঁতক পঢ়াব লাগিব ফৰ এক্সাম্পল প্ৰথমতে হ'ব ফিজিকেল মাস্কুলাৰ ডিষ্ট্ৰফি মাল্টিপল স্ক্লেৰ'চিছ ক্ৰনিক এষ্টেমা এপিলেপচি এইবিলাক কণ্ডিশ্যন যেতিয়া থাকে তাক আমি কওঁ ফিজিকেল ইহঁতৰ ফিজিকেল নিডছ বহুতো থাকিব আৰু নেক্সট হ'ব ডেভেলপমেণ্টেল ফিজিকেল ডিজৰ্ডাৰ হ'ব মাস্কুলাৰ ডিষ্ট্ৰফি মাল্টিপল স্ক্লেৰ'চিছ ক্ৰনিক এষ্টেমা এণ্ড এপিলেপচি তো এইবিলাক কিছুমান ফিজিকেল ডিজৰ্ডাৰ হ'ল তো ইহঁতে ফিজিকেলি নিজৰ গোটেইখিনি কাম কমপ্লিটলি কৰিব নোৱাৰে তো ইহঁতক কিছুমান এছিষ্টেঞ্চৰ দৰকাৰ হয় লগতে ডেভেলপমেণ্টেল ডিজৰ্ডাৰ ডাউন চিণ্ড্ৰম অটিজম ডিছলেক্সিয়া প্ৰচেছিং ডিজৰ্ডাৰ তো এইবিলাক গোটেইবিলাক হৈছে ছাম টাইপছ অফ ডেভেলপমেণ্টেল ডিজৰ্ডাৰ তো অটিজম বা ডাউন চিণ্ড্ৰম এইবিলাকত কি হয় অকণমান শ্ল' হয় কথাবিলাক ৰিপিট কৰি থাকে ষ্টুডেণ্টজনে ছ'চাইটিৰ লগত মিলিব নোৱাৰে মানে কমিউনিকেশ্যনত ইহঁতৰ বহুতো প্ৰব্লেমছ হয় নেক্সট আহিব টাইপ বিহেভিয়াৰেল বা ইম'চনেল প্ৰব্লেমছ ধৰি লওক এটেনশ্যন ডেফিচিট ডিজৰ্ডাৰ বাইপ'লাৰ ডিজৰ্ডাৰ অপজিশ্যনেল ডিফেন্স ডিজৰ্ডাৰ তো এনেকুৱা টাইপৰ বিহেভিয়াৰেল ডিজৰ্ডাৰ কিছুমানো এজন শিশুৰ থাকিব পাৰে নেক্সট আহিব সেন্সৰি ইম্পেয়াৰ্ড ব্লাইণ্ড ভিজুৱেলি ইম্পেয়াৰ্ড ডিফ লিমিটেড হিয়াৰিং তো এই গোটেই শিশুবিলাক আহিব সেন্সৰি ইম্পেয়াৰ্ড ষ্টুডেণ্টৰ কেটেগৰীত তো এওঁলোকৰ কাৰণে আমি কিছুমান স্পেচিয়েল প্ৰভিজনছ এপ্লাই কৰিবলগীয়া হৈ যায় তো চাওক এতিয়া আমি ইনক্লুজিভ এডুকেশ্যনৰ বিষয়ে পাতিম কাৰণ এই যে গোটেই শিশুবিলাকৰ আমি কথা পাতিলোঁ তেওঁলোক ছ'চাইটিৰ ফালৰ পৰা ডিছএডভান্টেজ হ'ব পাৰে বা ফিজিকেলি হেণ্ডিকেপ হ'ব পাৰে ইম'চনেলি ডিষ্টাৰ্বড হ'ব পাৰে বা ইহঁতৰ ডেভেলপমেণ্টেল ডিজৰ্ডাৰ থাকিব পাৰে বাট ইন কেছ অফ ইনক্লুজিভ এডুকেশ্যন কি কৰা হয় এই গোটেইবিলাক শিশুকে এটা ছেইম শ্ৰেণীকোঠাত বহোৱা হয় তো এতিয়া কি কৰিব শ্ৰেণীকোঠাটোক পৰিৱৰ্তন কৰা হ'ব একৰ্ডিং টু দ্য ষ্টুডেণ্টছ নিড শিশুবিলাকক আমি ডিফাৰেঞ্চিয়েট নকৰোঁ শিশুবিলাকক আমি একেলগে এটা শ্ৰেণীকোঠাতেই ৰাখিম বাট আমি ইম্প্ৰুভ কি কৰিম দ্য কণ্ডিশ্যন অফ দ্য স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হৈ গ'ল মেনেজমেণ্ট হৈ গ'ল এতিয়া আমি সেইবিলাক ইম্প্ৰুভ কৰিম ইন দিছ inclusive education. Inclusive education means to act of ensuring all children, despite of their differences, receive the opportunity of being part of the same classroom as other children of their age, and in the process get the opportunity to begin being exposed to the curriculum of their optimum potential. তো ডেফিনেশ্যনটোৰ পৰা আমি গম পাব পাৰোঁ যে ইয়াত কি কৰা হয় একো ডিছক্ৰিমিনেশ্যন নাথাকে শিশুবিলাকৰ মাজত একো ডিছক্ৰিমিনেশ্যন নাথাকে ধৰি লওক এজন ইম'চনেলি ডিষ্টাৰ্বড হয় এজনৰ ডেভেলপমেণ্টেল ডিজৰ্ডাৰ আছে এজন হিয়াৰিং ইম্পেয়াৰ্ড হয় বাট প্ৰত্যেকজন শিশুকে এটা ছেইম শ্ৰেণীকোঠাত ৰখা হ'ব
বাট কি কৰিব ইয়াতে চেঞ্জ শ্ৰেণী কোঠাটোক অকণমান বেলেগ কৰিব টিচাৰজনক বেছিকৈ ট্ৰেইনিং দিয়া হ'ব যাতে প্ৰত্যেকজন শিশুৰ নিড পূৰা কৰিব পাৰে তো তেনেকৈ ইয়াতে এটা ইনক্লুজিভ ক্লাছৰুম বনোৱা হয় ইনক্লুজন মানে টু ইনক্লুড সুমুৱাই লোৱা বা সামৰি লোৱা তো ইয়াত আমি কি কৰিম ইয়াত আমি জানিব লাগিব ইউনেস্কোৰ গাইডলাইন কি হয় ইনক্লুজিভ এডুকেশ্যনৰ কাৰণে বা অন্তৰ্ভুক্তি শিক্ষাক ইউনেস্কোয়ে কেনেকৈ কয় বা কি বুলি কয় তো এওঁলোকে কি কৈছিলে এজ এ প্ৰচেছ অফ এড্ৰেছিং এণ্ড ৰেছপণ্ডিং টু দ্য ডাইভাৰ্চিটি অফ নিডছ অফ অল দ্য লাৰ্ণাৰ্ছ থ্ৰু ইনক্ৰিজিং পাৰ্টিচিপেশ্যন ইন লাৰ্ণিং কালচাৰ্ছ কমিউনিটিজ এণ্ড ৰিডিউচিং এক্সক্লুজন উইদিন এণ্ড ফ্ৰম এডুকেশ্যন তো ইউনেস্কোয়ে কি কৈছিলে যে ইয়াত আমি ইনক্লুজন বঢ়াব লাগিব প্ৰত্যেকটো কমিউনিটি কাষ্ট ছেক্স বা যিবিলাক ইম্পেয়াৰ্ড পাৰ্চন হয় চবৰে আমি ইনক্লুজন বঢ়াব লাগিব বা চব স্কুললৈ যাব লাগিব আৰু লগতে আমি এক্সক্লুজন বা সিহঁতক বাহিৰত ৰখা স্কুলৰ পৰা বাহিৰত ৰখাটো আমি কমাব লাগিব তো চবে বুজি পাইছে ন ডেফিনেশ্যনটো কিবা ডাউট আছে যদি জনাও কেতিয়াই তো নেক্সট এতিয়া চাওক এতিয়া আমি কথা পাতিম এডুকেশ্যন প্ৰভিজন ফৰ students বা children with special needs আমাৰ গভৰ্ণমেণ্টে কি প্ৰভিজনছ লৈছিলে বা কি ষ্টেপ লৈছিলে যাতে ইনক্লুজিভ এডুকেশ্যনটো ষ্টাৰ্ট কৰিব পাৰে বা যিখিনি দিব্যাংগ বা বিকলাংগ শিশু আছে বা যিখিনি শিশু আছে যিখিনি ছ'চিয়েলি ডিষ্টাৰ্বড হয় বা বেলেগ কিবা প্ৰব্লেম আছে বিহেভিয়াৰেল কিছুমান প্ৰব্লেম আছে তো গোটেই শিশুবিলাকক এটা শ্ৰেণী কোঠাত ল'বৰ কাৰণে বা গোটেই ষ্টুডেণ্টখিনিৰ মাজত শিক্ষা দিবৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে বহুত কিছুমান ট্ৰাই কৰিছিলে বা বহুত কিছুমান এক্ট বা পলিচিজ লৈছিলে তো তাৰ ভিতৰত চাওক প্ৰথম স্কুল ফৰ ডি ফাৰ্ষ্ট এষ্টাব্লিছড ইন মুম্বাই ইন দ্য ইয়েৰ 1883 আৰু প্ৰথম অন্ধ শিশুৰ কাৰণে স্কুল ক'ত এষ্টাব্লিছ কৰিছিলে অমৃতসৰত ইন দ্য ইয়েৰ 1887 তো এই সময়খিনিত চাওক বহুত আগতে 1883 বা 1887ৰ টাইমত কি কৰা হৈছিলে বিলিভ কৰা হৈছিলে that children with disabilities could not be educated along with normal children. Education to disabled children was offered through special school. তো কি কৰা হৈছিলে এখন স্পেচিয়েল স্কুল আছিলে য'ত এই ডিজেবল শিশুবিলাকক শিক্ষা দিয়া হৈছিলে তো সেই সময়ত কনচিডাৰ কৰা হৈছিলে যে শিশুজনে স্কুলখনৰ লগত এডজাষ্ট কৰিব নোৱাৰিব নৰ্মেল স্কুলৰ ষ্টুডেণ্টৰ লগত এডজাষ্ট কৰিব নোৱাৰিব বা নৰ্মেল ষ্টুডেণ্টখিনিয়ে এই বিকলাংগখিনিৰ লগত পঢ়িব নোৱাৰিব তো সেইকাৰণে কি কৰিছিলে দুটা টাইপৰ ষ্টুডেণ্টৰ কাৰণে ছেপাৰেট স্কুল এষ্টাব্লিছ কৰা হৈছিলে বাট ইয়াতো এটা ডাঙৰ প্ৰব্লেম আছে যদি আমি বিচাৰোঁ যে প্ৰত্যেকজন বিকলাংগৰ কাৰণে বেলেগ বেলেগ আমাক স্কুল লাগে তো ইয়াত এটা ডাঙৰ প্ৰব্লেম হ'ব ভাবিব পাৰিব কি প্ৰব্লেম হ'ব জাষ্ট আপোনালোকে ভাবকচোন কি প্ৰব্লেম হ'ব পাৰে তো ইয়াত চাওক উইথ দ্য ডেভেলপমেণ্ট অফ ছায়েন্স এণ্ড টেকনলজি এণ্ড ইম্প্ৰুভমেণ্ট অফ মেডিকেল ছাৰ্ভিচেছ an aggressive reconatal intervention has ensured that a large number of babies যিখিনি আগতে জন্মই নাপাইছিলে তো ধৰি লওক মাকৰ পেটত এটা সন্তান আছে যিটো অকণমান কিবা এটা প্ৰব্লেম আছে ডেভেলপমেণ্টেল ডিছঅৰ্ডাৰ কিবা এটা আছে আগৰ দিনত সেই শিশুখিনি জন্মই নাপাইছিলে বাট আজিকালি যিহেতু মেডিকেল ফেচিলিটিজ আমাৰ বহুত বেছি ডেভেলপ হ'ল তো এই ৰিক'নেটেল ডেথ জন্মৰ আগত শিশু ডেথ হোৱাটো বহুত বেছি কমি গৈছে আৰু সেইকাৰণে আজিকালি বহুতো বিকলাংগ শিশু জন্ম পায় আৰু লগতে এটা কথা মনত ৰাখিব যিমান বেছি পলিউশ্যন হৈ গৈ আছে নিউক্লিয়াৰ এক্সপ্ল'জন হৈ আছে বা বহুত বেছি ৰেডিয়েশ্যন আজিকালি হৈ আছে তাৰ কাৰণেও বহুতো বিকলাংগ শিশু আজিকালি জন্ম পায় তো ইমান বেছি শিশু আৰু চব কি হৈ আছে বেলেগ বেলেগ জাগাত স্কেটাৰ্ড হৈ আছে ধৰি লওক আমাৰ ইয়াতে এজন বিকলাংগ শিশু বা বহুত দূৰত এটা জাগাত বেলেগ এজন বিকলাংগ শিশু আছে তো এতিয়া চাওক এতিয়া চব জাগাতেতো আমি স্পেচিয়েল স্কুল বনাব নোৱাৰোঁ তো তাৰ কাৰণে ইনক্লুজিভ এডুকেশ্যন ইম্পৰ্টেণ্ট হয় নহ'লে কি কৰিব পৰা গ'ল হয় যে প্ৰত্যেকটো জাগাতো এখন স্পেচিয়েল স্কুল খুলিলে বাট সেইটো পচিবল নহয় যিহেতু আমাৰ চাৰিওফালে এই বিকলাংগ শিশুৰ নম্বৰ বহুত হয় বা দিব্যাংগ শিশুৰ নম্বৰ বহুত হয় আৰু বহুত বেছি স্কেটাৰ্ড হয় মানে বহুত হিচৰতি হৈ আছে তো নেক্সট চাওক এতিয়া প্ৰথমতে কি কৰিলে গভৰ্ণমেণ্টে যেতিয়া দেখিলে বহুত নম্বৰ অফ দিব্যাংগ শিশু আছে কি কৰিব তো প্ৰথমতে গভৰ্ণমেণ্টে ষ্টাৰ্ট কৰিলে ইণ্টিগ্ৰেটেড এডুকেশ্যন ফৰ দ্য ডিজেবল ষ্টুডেণ্ট IEDC
প্ৰতিবন্ধী শিশুৰ বাবে সংহত শিক্ষা তো মনত ৰাখিব এইটো ইনক্লুজন নহয় ইন্টিগ্ৰেশ্যন তো ইয়াত কি কৰা হৈছিলে এইটো ইনক্লুজন নহয় ইন্টিগ্ৰেশ্যন হয় তো ইয়াত কি কৰা হৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই 1971ত এই ইণ্টিগ্ৰেটেড স্কুলৰ কনচেপ্টটো লৈছিলে আৰু ইণ্টিগ্ৰেটেড স্কুলৰ যেটো স্কিম হয় হেতু লঞ্চ কৰিছিলে ইন দ্য ইয়াৰ 1974 তো চাওক ইণ্টিগ্ৰেটেড স্কুল এটো ইনক্লুজনৰ পৰা বহুত বেছি ডিফাৰেন্ট হয় ইয়াত কি হৈছিলে প্ৰোভাইড এডুকেশ্যন অপৰচুনিটি টু ডিফাৰেন্টলি এবল চিলড্ৰেন ইন ৰেগুলাৰ স্কুল ইয়াত যিখিনি দিব্যাংগ শিশু আছে তেওঁলোকক এখন ৰেগুলাৰ স্কুলত শিক্ষা দিয়াৰ কথা কোৱা হৈছে তো মেইনলি আপোনালোকৰ মনত আহিব পাৰে যে ইনক্লুজনতো নৰ্মেল স্কুলত শিক্ষা দিয়াৰ কথা কোৱা হৈছে আৰু ইয়াতেও নৰ্মেল স্কুল এখনত শিক্ষা দিয়াৰ কথা কোৱা হৈছে তো মেইন ডিফাৰেন্স কি হ'ব ইন্টিগ্ৰেটেড স্কুল আৰু ইনক্লুসিভ স্কুল তো আমি সেই বস্তুটো এতিয়া চাম ইয়াত কি কৰা হৈছিলে ফেচিলিটেট ৰিটেনশন অফ ডিফাৰেন্টলি এবল ইন স্কুল সিস্টেম ইন্টিগ্ৰেটেড চিলড্ৰেন ফৰ স্পেশাল স্কুল টু কমন স্কুল তো যেহেতু ইন্টিগ্ৰেটেড স্কুল প্ৰগ্ৰাম আছিলে তাৰ মেইন এইম কি আছিলে যে ৰিটেনশন ষ্টুডেণ্টক ধৰি ৰখাৰ কেপাচিটি স্কুলখনত বঢ়োৱা আৰু যিখিনি স্পেশাল ষ্টুডেণ্ট স্কুলৰ শিশু আছিলে সেইখিনিকো এতিয়া ইন্টিগ্ৰেটেড স্কুলত লৈ যাব বাট মেইন প্ৰবলেমটো কি হ'ল ইয়াতে মেইন প্ৰবলেমটো চাওক ইয়াত মেইনলি আমি স্কোপ কেটা চাম স্কোপ হ'ব প্ৰি স্কুল ট্ৰেইনিং কাউন্সেলিং ফৰ পেৰেণ্টছ স্পেশাল ট্ৰেইনিং এণ্ড স্কিলছ ফৰ অল কাইণ্ড অফ ডিফাৰেণ্টলি এবল স্কুল তো ইয়াত কি কৰা হৈছিলে কিছুমান প্ৰি স্কুল ট্ৰেইনিং দিয়া হৈছিলে ইন্টিগ্ৰেটেড স্কুলক বা মাক বাপেককো কিছুমান ট্ৰেইনিং বা এৱাৰনেছ ক্ৰিয়েট কৰা হৈছিলে কাৰণ চাওক এতিয়াও বহুতো এনেকুৱা মাক বাপেক আছে যাৰ সন্তান দিব্যাংগ হয় আৰু তেওঁলোকে নিজৰ সন্তানক স্কুলত পঠিয়াবলৈ নিবিচাৰে বা ভয় কৰে তো এই মাক বাপেকখিনিক এৱেৰ কৰা বা মাক বাপেকখিনিৰ লগত কথা পতাটো ইন্টিগ্ৰেটেড স্কুলে ইন্টিগ্ৰেটেড এডুকেশ্যন যেটো পলিচি হয় হেতুৱে গুৰুত্ব দিছিলে আৰু লগতে কিছুমান স্পেশাল ট্ৰেইনিং প্ৰভাইড কৰা হৈছিলে আৰু লগতে কিতাপ ষ্টেচনাৰী ইউনিফৰ্ম এই বস্তুবিলাকো প্ৰভাইড কৰা হৈছিলে ষ্টুডেণ্টখিনিক তাৰ পিছৰ যেটো প্ৰজেক্ট হ'ল হেতু হ'ল প্ৰজেক্ট ইন্টিগ্ৰেটেড এডুকেশ্যন ফৰ ডিসেবল তো তাৰ পিছৰ যেটো প্ৰজেক্ট হ'ল হেতু হৈ গ'ল প্ৰজেক্ট ইন্টিগ্ৰেটেড এডুকেশ্যন ফৰ ডিসেবল প্ৰতিবন্ধীসকলৰ বাবে সংহত শিক্ষা This scheme was launched by Ministry of Human Resource Development, Government of India in the collaboration with UNICEF in the year 1987. 1987ত এই যেটো প্ৰজেক্ট হয় বা এই যেটো পলিচি হয় হেতু লঞ্চ কৰা হৈছিলে তো ইয়াত কি কৰা হৈছিলে চাওক ইয়াতে ৰেগুলাৰ স্কুল বিলাকক ইয়াতে এখন স্কুল বুলি ধৰা হোৱা নাছিলে এটা ক্লাষ্টাৰক মানে এটা গ্ৰুপ অফ স্কুলক বেছি গুৰুত্ব দিয়া হৈছিলে এখন স্কুল হিচাপত চোৱা নাছিলে বাট ক্লাষ্টাৰ অফ স্কুল বা স্কুলৰ এটা গ্ৰুপক গুৰুত্ব দিয়া হৈছিলে আৰু কি কৰিছিলে এওঁলোকে আৰু এটা ক্লাষ্টাৰ অফ স্কুলক গুৰুত্ব দিয়া হৈছিলে তো এতিয়া আমি কথা পাতিম এবাউট assumption of integrated education মই কিহৰ কাৰণে ইমান দেৰিৰ পৰা কৈ আছো যে integrated education is not inclusive education তো integrated educationত মেইনলি কি কৰা হৈছিলে এজন শিশু দিব্যাংগ শিশুক এখন স্পেশাল স্কুলৰ পৰা এটা নৰ্মেল স্কুললৈ লৈ যোৱা হৈছিলে বাট ইয়াত এটা কথা মেইনলি আপুনি মনত ৰাখিব লাগিব যে শিশুজনক স্কুলখনলৈ লৈ গ'ল But school khonor eko improvement by eko infrastructure development hoy gol by eko management or development hoy gol curriculum development eko yate iman besi kora hua nasile just ami jeneke okon managote pohisu je uniform pen pencil books hebilak provide kora hoisile but beleg eko infrastructure development school bilakot hua nasile aru logote eta kotha sauk yate school khon same thakibo but student jon ba divyango byakti jon যাক আমি ফিক্স কৰিব বা ঠিক কৰিব লাগিব বাট হেতুটো পসিবল নহয় তাৰ পিছত আৰু এটা কথা ইয়াত কোৱা হৈছে যে ইয়াত যেটো ইন্টিগ্ৰেটেড এডুকেশ্যন হয় তাত শিশুজনে পাস কৰিব বা নকৰিব হেতু শিক্ষক বা স্কুলখনৰ ৰেসপন্সিবিলিটি নহয় হেজন অকল শিশুজনৰ ওপৰত ডিপেন্ড কৰিব বাট ইয়াতে যদি আমি ইনক্লুসিভ এডুকেশ্যনৰ কথা চাওঁ হেতু কমপ্লিটলি অপোজিট হয় তো ইনক্লুসিভ এডুকেশ্যনত কি কৰা হৈছে
ইয়াত আমি স্কুলখনক চেঞ্জ কৰিম, ইয়াত আমি স্কুলখন চেঞ্জ কৰিম, আমি স্কুলখনৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বহাম, নতুন নতুন টিচাৰ্ছ আনিম, বাট আমি কি নকৰোঁ, আমি শিশুটোক একো ফ'ৰ্চ নকৰোঁ যে তুমি চেঞ্জ হোৱা বা আপুনি চেঞ্জ হওক, বাট আমি কি কৰিম, স্কুলখনক চেঞ্জ কৰিম। তো ইয়াত শিশুজনক বেছি গুৰুত্ব দিয়া হয় স্কুলখনতকৈ, টোটেলি উল্টা যিটো আমি পঢ়িছিলোঁ আগৰ যিটো আছিলে সেইটো টিচাৰ চেণ্ট্ৰিক বা স্কুল চেণ্ট্ৰিক, আৰু যিটো ইনক্লুজন হয় সেইটো হ'ব ষ্টুডেণ্ট চেণ্ট্ৰিক। আৰু লগতে শিশুজনৰ যিবিলাক নিডছ থাকে, এচেঞ্চিয়েল থাকে, গোটেইবিলাকক গুৰুত্ব দিয়া হয়। আৰু কেতিয়াবা যদি এই ইনক্লুজিভ এডুকেশ্যন ফেইল হৈ যায়, তাৰ কাৰণে কোন ৰেছপনচিবল হ'ব? তাৰ কাৰণে ৰেছপনচিবল হ'ব স্কুলখন বা স্কুল অথৰিটি। ইয়াত আমি ষ্টুডেণ্টজনক কেতিয়াও একো দুখ নিদিওঁ, বাট ইণ্টিগ্ৰেটেড এডুকেশ্যনত কি কৰা হৈছিলে, ষ্টুডেণ্ট ফেইল কৰিলে তাৰ মানে দুখটো ষ্টুডেণ্টজনৰ গাতহে আছে। তো ক্লিয়াৰ হৈছে আপোনালোকৰ ক্লিয়াৰ হৈছে ইণ্টিগ্ৰেটেড এডুকেশ্যন আৰু ইনক্লুজিভ এডুকেশ্যন? কিবা ডাউট থাকিলে সুধিব। তো নেক্সট পইণ্ট চাওক, it is the system with all its components which should be changed, modified and enough to make it flexible to accommodate the diverse need of all learners, including children with disabilities. তো ইয়াত মেইনলি কোৱা হৈছে যে স্কুলখনক চেঞ্জ হ'ব লাগিব, যিটো অকণমান আগত আমি ক'লোঁ। স্কুলখনত হয়তো ষ্টেপছ বনাব লাগিব, প্লেটফৰ্মছ বনাব লাগিব, প্ৰপাৰ শ্ৰেণীকোঠা এটা বনাব লাগিব যাতে প্ৰত্যেকজন শিশুৱে দেখা পায়, বা যিবিলাক অকণমান চকুৰে কমকৈ দেখা শিশু আছে সিহঁতক আগত বহোৱাৰ ব্যৱস্থা কৰিব লাগিব, প্লেটফৰ্ম এখন লাগিব ডাঙৰ যাতে টিচাৰ্ছজনক চবে দেখা পায়। তো তেনেকুৱা টাইপৰ বহুতো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিবলগীয়া স্কুলখনে হ'ব পাৰে, বাট শিশুজনে নিজৰ একো চেঞ্জ কৰিব দৰকাৰ ইয়াত নাই। তো এতিয়া চাওক ইনক্লুজিভ এডুকেশ্যনক ইমান যে গুৰুত্ব দিয়া হৈছে কিহৰ কাৰণে? যিহেতু আমাৰ সমাজখনতো বহুত ডাইভাৰ্চিটি থাকে, যেনেকৈ শিশুবিলাকৰ মাজত বহুত ডাইভাৰ্চিটি থাকে, তেনেকৈ আমাৰ সমাজখনতো বহুত বেছি ডাইভাৰ্চিটি থাকে। আৰু আমাৰ যিটো এডুকেশ্যন বা শিক্ষাই কি কৰিব পাৰে? শিক্ষাই এই গোটেই ডাইভাৰ্চিটিবিলাকৰ মাজত এটা কোহেশ্যন বা এটা ইউনিটি ক্ৰিয়েট কৰিব পাৰে। তো ইয়াত চাওক, ইয়াত কি কোৱা হৈছে, ইণ্ডিয়া ইজ ষ্ট্ৰাগলিং ফ্ৰম ফ্ৰীডম ফ্ৰম ভেৰিয়াছ কাইণ্ড অফ বায়াছেছ, ইমবেলেঞ্চেছ ছাচ এছ ৰুৰেল, আৰ্বান, ৰিচ, পুৰ এণ্ড ডিফাৰেঞ্চেছ অন দ্য বেচিছ অফ কাষ্ট, ৰিলিজন, আইডিঅলজি এণ্ড জেণ্ডাৰ। তো আমাৰ ইণ্ডিয়াত এই গোটেইবিলাক ছাইডৰ পৰা ডিছক্ৰিমিনেশ্যন হয়। আপোনালোকে চবেই দেখিছে, বহুতেই চাগে ডিছক্ৰিমিনেশ্যন ফেচো কৰিছে। তো এই যে ডিছক্ৰিমিনেশ্যন আমি কেনেকৈ ৰিমুভ কৰিব পাৰিম? এই ডিছক্ৰিমিনেশ্যন আমি ৰিমুভ কৰিব পাৰিম যদি আমি চবকে ইকুৱেল অপৰচুনিটি প্ৰভাইড কৰোঁ শিক্ষাৰ কাৰণে। তো ইয়াত চবকে বুলি কোৱাৰ লগালগ আমি যিমানখিনি ষ্টুডেণ্ট আছে উইথ স্পেচিয়েল নিডছ, কিবা ডিজেবল হ'ব পাৰে, বেকগ্ৰাউণ্ডটো বহুত বেয়া হ'ব পাৰে, গাঁৱৰ পৰা আহিব পাৰে, ছোৱালী হ'ব পাৰে, বা মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ, HIV ভিক্টিমছ। তো এই শিশুসকলকো ডিছএডভান্টেজ বেকগ্ৰাউণ্ডৰ শিশু বুলিয়েই কনচিডাৰ কৰা হয়। তো গোটেইবিলাকক যদি আমি পঢ়াব পাৰোঁ, তো আমি কি কৰিব পাৰিম? এটা কোহেচিভ ছ'চাইটি আমি ক্ৰিয়েট কৰিব পাৰিম, আৰু ইনক্লুজনৰ মেইন গ'ল সেইটোৱেই হয়। তো ইয়াত কি কোৱা হৈছে যে প্ৰভিজন ফৰ ইকুৱেল অপৰচুনিটি টু অল, নট অনলি ইন এক্সেছ বাট অলছ' ইন কণ্ডিশ্যন ফৰ ছাকচেছ, ইন প্ৰি কণ্ডিশ্যন ফৰ দ্য প্ৰমোশ্যন অফ ইকুৱেলিটি। তো ইয়াত কি কৰিব লাগিব? সফল হ'বলৈও অকল পঢ়াৰ ক্ষেত্ৰতে নহয়, সফল হ'বলৈও আমি প্ৰত্যেকজন শিশুকে সমানভাৱে আমি ইকুৱেলিটি প্ৰভাইড কৰিব লাগিব বা ইকুইটি প্ৰভাইড কৰিব লাগিব। চব সমান হ'ব লাগিব, মানে অকল পঢ়াটোৱে নহয়, পিছত যেতিয়া জব বা যিকোনো বস্তুত যায় তেতিয়াও চবেই ইকুৱেল অপৰচুনিটি পাব লাগিব। আৰু লগতে কোৱা হৈছে দ্য কাৰিকুলাম মাষ্ট ক্ৰিয়েট এন এৱাৰনেছ অফ ইনহেৰেণ্ট ইকুৱেলিটি অফ অল what due to removing prejudice and complexes transmitted through the social environment and the factor of birth. তো আৰু লগতে আমাৰ যিখন কাৰিকুলাম হয় সেই কাৰিকুলামখন ইমান বেছি ভাল হ'ব লাগিব যে এই কাৰিকুলামখনে আমাৰ মাজত থকা যিমান ডিছক্ৰিমিনেশ্যন বা আমাৰ মাজত যিমানখিনি ডিফাৰেঞ্চেছ আছে সেইখিনি যাতে নাইকিয়া কৰি পেলাব পাৰে। জাষ্ট ফৰ এক্সাম্পল, আপোনালোকে চাব ইউনিটি এণ্ড ডাইভাৰ্চিটি বুলি এটা চেপ্টাৰ ক্লাছ 6ত আছে। সেই চেপ্টাৰটো কিহৰ কাৰণে দিয়া হৈছে? যাতে আমি এজন শিশুৱে একদম কম বয়সতে আমাৰ ইয়াত থকা ডিফাৰেণ্ট টাইপছ অফ ৰিলিজিয়ন আৰু বেলেগ মানুহে কি ফেষ্টিভেল চেলিব্ৰেট কৰে সেইবিলাক গম পায়, আৰু নিজৰ মাজত
বা নিজকে গোটেই সোসাইটিটোৰ লগত মিলাই খাপ খুৱাই ল'ব পাৰে আৰু সিহঁতৰ মাজত ডাইভাৰ্চিটিৰ মাজতো যে এটা ইউনিটি আছে সেই বস্তুটো ষ্টুডেণ্টজনে শিকিব পাৰে তো সেইকাৰণে কাৰিকুলামো আমাৰ ইমানখিনি ভাল হ'ব লাগিব যে শিশুবিলাকক বা ষ্টুডেণ্টবিলাকক এটা কোহেচিভ সোসাইটি বা এটা ইউনিটিৰ ফালে লৈ যাব পাৰে তো এতিয়া চাওক নেশ্যনেল লেভেল পলিচি এণ্ড লেজিসলেশ্যন ফৰ ইনক্লুজন প্ৰথম আহিব কোঠাৰী কমিশ্যন 1964-1966 So, the Kothari Commission first suggested that the education of handicapped children has to be organized not merely on humanitarian ground, but also aspect for utility. So, amar eta tendency ase jetio ami ejon divyango manuhok dekha pao ami okonman manobiyota ba humanitarian groundot sao but education e ejon hikhuk অকল হিউমেনিটেৰিয়ান গ্ৰাউণ্ডত চালে নহ'ব অকল মানৱীয়তাৰ ভাৱে চালে নহ'ব এডুকেশ্যনে এজন শিশুক দিব্যাংগ শিশুকো ইমানখিনি কেপেবল কৰিব পাৰিব লাগিব যাতে সেই শিক্ষাটো শিশুজনে নিজৰ ফিউচাৰত ইউজ কৰিব পাৰে যাতে শিক্ষাটোৰ কিবা এটা ইউটিলিটি থাকে আৰু লগতে কি কৈছিলে কোঠাৰী কমিশ্যন emphasized that the education of children with disability should be inseparable part of general education system আমাৰ যিটো general education system আছে তাতে যাতে এই যিখিনি disadvantaged group বা disabled people আছে তেওঁলোককো সামৰি লোৱা হয় তো মেইনলি কোৱা হৈছে যে এই কোঠাৰী কমিশ্যনেও মেইনলি গুৰুত্ব দিছিলে যাতে যিমানখিনি disadvantaged group আছে বা disabled student আছে তেওঁলোককো skill education বা utility education provide কৰা যাওক যাতে আমাৰ এই normal education systemৰ ভিতৰতে তাৰ পিছত তেওঁলোকে আৰু কৈছিলে যে this commission also specifically emphasized that the education of children of disability should be an inseparable part of general education system repeat hoise point duta amar general education systemor eta inseparable part obishekdo ongo hobo lage ei divyango hihu hokolok shikkha diatu obviously hobo lage The commission also specifically emphasized the importance of integrated education in meeting this target as it is cost effective and useful in developing mutual understanding between children with and without disabilities. To monot rakhibo Kothari commission integrated education of besi promote korisile tetiale inclusive educational concept to oha nasile integrated education to kenekwa asile jot student jonok just classroom bohai dia hobo তাৰ বাহিৰে ক্লাছৰুমৰ একো ইমপ্ৰুভমেন্ট কৰা নহয় বাট কোঠাৰী কমিশ্যনে কি কৰিছিলে ইন্টিগ্ৰেটেড এডুকেশ্যনক সাপোৰ্ট কৰিছিলে জাস্ট কিহৰ কাৰণে যাতে গোটেই ষ্টুডেণ্টখিনিক স্কুললৈতো পঠিয়াব পাৰে আৰু লগতে কি হয় যাতে পইচাও অকণমান কমকৈ খৰচ হয় নহ'লে কিমান বেছি স্কুল বনাব লাগিব নহয় জানো তো নেক্সট পইণ্ট হ'ব আমাৰ নেশ্যনেল পলিচি অফ এডুকেশ্যন 1986 তো NEP 1986 আপোনালোকে সবে বহুত বেছি পঢ়িছে ইয়াৰ কথা তো ইনক্লুসিভ এডুকেশ্যনৰ ক্ষেত্ৰত বা এনেকে ষ্টুডেণ্ট বিলাকক ইন্টিগ্ৰেট কৰি এডুকেশ্যন দিয়াৰ ক্ষেত্ৰত নেশ্যনেল পলিচি অফ এডুকেশ্যনে কি কৈছে The National Policy on Education was adopted by Indian Parliament in the year 1986. The policy emphasized the removal of disparities and ensuring the equalization of educational opportunity under its para education of the disabled. তো ইয়াতে এটা সেপাৰেট প্যাৰা আছিল এডুকেশ্যন ফৰ ডিসেবল বুলি তো এওঁলোকেও কি কৰিছিলে বেলেগ একো নহয় জাস্ট এডুকেশ্যন ফৰ ডিসেবল পিপলত বহুত বেছি গুৰুত্ব দিছিলে তো ইয়াতে চাওক আৰু এটা পলিচি আছে নেশ্যনেল পলিচিজ ফৰ পাৰ্চন উইথ ডিসেবিলিটিজ প্ৰতিবন্ধী ব্যক্তিৰ বাবে ৰাষ্ট্ৰীয় নীতি 2006 This recognized that persons with disabilities are valuable human resources of the country and seek to create an environment that provides them equal opportunities, protection of their rights and full participation in the society. So, yat ki koa hoise je ejon disabled person amar ekhon society bahut dangor asset hoy ba guruttopurno byakti hoy aru teoku আমি এটা ক্ৰিয়েটিভ এনভাইৰনমেণ্ট প্ৰভাইড কৰিব লাগে তেওঁলোককো আমি ইকুৱেল অপৰচুনিটি প্ৰভাইড কৰিব লাগে যেটা তেওঁলোকো গ্ৰো কৰিব পাৰে আৰু আমাৰ সোসাইটিৰ এজন ভ্যালুয়েবল ইন্ডিভিজুৱেললে কনভাৰ্ট হ'ব পাৰে
তো অবভিয়াছলি আমি তেওঁলোকক কি কৰিব লাগিব যিখিনি দিব্যাংগ মানুহ আছে তেওঁলোকক আমি অপৰচুনিটিজ প্ৰভাইড কৰিবই লাগিব অপৰচুনিটিজ তেওঁলোকক আমি প্ৰভাইড কৰিবই লাগিব আৰু তেওঁলোকৰ অধিকাৰ বা তেওঁলোকৰ যিখিনি ৰাইটছ আছে তাক আমি সুৰক্ষা দিয়াৰ ব্যৱস্থা কৰিব লাগিব আৰু এই আইনখনে আৰু বা এই পলিচিখনে বা এই নীতিখনেও তেওঁলোকৰ অধিকাৰৰ সুৰক্ষাৰ কাৰণে বহুতখিনি কাম কৰিছে তাৰপিছত নেক্সট আহিব Rehabilitation Council of India Act 1992 ভাৰতীয় পুনৰ্বাসন পৰিষদ আইন আৰু এই যিখন আইন আছে এই আইনখনেও চেন্ট্ৰেল ৰিহেবিলিটেশ্যন ৰেজিষ্টাৰ এখন মেইনটেনেন্সৰ কাম কৰিছিলে আৰু যিমানখিনি মানুহ আছে যোনে পূৰ্ণবাস বা পূৰ্ণবাসৰ ট্ৰেইনিং দিয়াত বা এইবিলাক বস্তু চোৱা চিতা কৰাত জড়িত হৈ থাকে তেওঁলোকক প্ৰপাৰ ট্ৰেইনিং প্ৰপাৰ গাইডেন্স এইবিলাক বস্তু প্ৰভাইড কৰাত বহুত বেছি গুৰুত্ব দিছিলে কাৰণ চাওক পূৰ্ণবাসত যিবিলাকে কাম কৰে বা ৰিহেবিলিটেশ্যনত যিবিলাক মানুহে কাম কৰে যেনেকৈ এজন শিক্ষকক বহুত বেছি ট্ৰেইনিঙৰ দৰকাৰ হয় তেওঁলোককো বহুত বেছি ট্ৰেইনিঙৰ দৰকাৰ হয় তো ইয়াত কি কৰা হয় এই আইনখনে মেইনলি তেওঁলোকৰ ট্ৰেইনিং বা তেওঁলোকৰ যিমানখিনি চেন্ট্ৰেল ৰিহেবিলিটেশ্যন ৰেজিষ্টাৰখন মেইনটেইন কৰা এই গোটেই কামখিনি এই এক্টখনে কৰিছিলে তো এইটো হৈছে ভাৰতীয় পূৰ্ণবাস পৰিষদৰ লোগো তো এডুকেশ্যন ফৰ গাৰ্লছ বা ছোৱালীৰ শিক্ষা আৰু আপোনালোকে চাগে চবেই জানে যে গাৰ্লছ এডুকেশ্যন কিমান বেছি দৰকাৰী কাৰণ আপুনি বা মই আমি সৰুৰে পৰা প্ৰথম আমাক কোনে শিকাইছিলে আমাৰ মায়ে তো যদি মাক এগৰাকী শিক্ষিত হয় তেতিয়াহ'লে গোটেই পৰিয়ালটোৱে শিক্ষিত হোৱাৰ বহুত বেছি চান্স আছে বা গোটেই পৰিয়ালটোৱে শিক্ষিত হয় তো সেইকাৰণে কোৱা হয় যে ওমেন এডুকেশ্যন বা গাৰ্লছ এডুকেশ্যন বহুত বেছি দৰকাৰী তো গাৰ্লছ এডুকেশ্যনৰ ওপৰত মেইনলি গুৰুত্ব দিয়া হৈছিলে emphasis in education has moved from equality in education has moved from to education for girls আমি কওঁ যে যদি এখন ঘৰৰ মাকজনী যদি শিক্ষিত হয় তেতিয়াহ'লে মাকজনীয়ে পৰিয়ালটো বহুত ধুনীয়াকৈ চলাই লৈ যাব পাৰে আৰু সন্তানো বহুত বেছি শিক্ষিত হয় তো সেইকাৰণে কি কোৱা হয় যে যিখিনি গাৰ্লছ আছে বা ওমেন্স আছে তেওঁলোকক শিক্ষা দিয়াটো বহুত বেছি দৰকাৰী তো আমাৰ ভাৰতত emphasis in education have been moved from equality of educational opportunity to education for women's equality and empowerment in the year 1986. 1968 কি কৈছিলে প্ৰথমতে equality of educational opportunity যে মেল আৰু ফিমেলক মতা বা মাইকীক educational opportunity equality দিব লাগে But সেই বস্তুটো চেঞ্জ হৈ পেলাই কি হ'ল এডুকেশ্যন ফৰ ওমেন্স ইকুৱেলিটি এণ্ড এম্পাৱাৰমেণ্ট মহিলাৰ সমতা আৰু সবলীকৰণৰ বাবে শিক্ষা প্ৰথমতে অকল সমতা আছিলে বাট এতিয়া কি কৰা হৈছে সবলীকৰণক মহিলা সবলীকৰণত বহুত বেছি গুৰুত্ব দিয়া হৈছে বাট এতিয়াও ভাবকচোন ইমান বেছি ডেভেলপ হৈ গ'ল আমাৰ কাণ্ট্ৰি বাট এতিয়াও ছোৱালীক শিক্ষা কিয় দিয়া নহয় তাৰ মেইন ৰিজন কেইটা হ'ব আমাৰ মেইন ৰিজন হ'ব social discrimination আজিও আমাৰ সমাজত পুৰুষ আৰু মহিলাৰ মাজত বহুতো বেছি বৈষম্য বা ডিসক্ৰিমিনেশন আছে মই অকল কোৱা নাই যে অকল ফিমেলখিনিকে ডিসক্ৰিমিনেট কৰা হয় আপোনালোকে যদি মেলখিনিও চাই আমাৰ সোসাইটিত মেল আৰু ফিমেল দুটা ক্যাটেগৰীকে ডিসক্ৰিমিনেট বহুত বেছি কৰা হয় ঠিক আছে যেনেকৈ ছোৱালীখিনিক অকল পঢ়িবলৈ নিদিয়ে ভালকৈ ফ্যামিলিৰ পৰা বা জব কৰিবলৈ নিদিয়ে বাট ল'ৰাখিনিৰ কাৰণেও সিহঁতকো কোৱা হয় যে আপুনি আৰ্ন কৰিবই লাগিব আপুনি আপোনাৰ ফ্যামিলিক চাবই লাগিব যেনেকৈ ছোৱালীজনীক কোৱা হয় যে তুমি বা তই ঘৰৰ কাম কৰিবই লাগিব আমাৰ সোসাইটিত তেনেকৈ ল'ৰাজনকো কোৱা হয় যে তই আৰ্ন কৰিবই লাগিব তো এইবিলাক হৈছে আমাৰ সোশ্যাল ডিসক্ৰিমিনেশন আৰু এই সোশ্যাল ডিসক্ৰিমিনেশনৰ কাৰণে আমাৰ সমাজত বহুতো মাক বাপেকে নিজৰ ছোৱালীক স্কুললৈ নপঠিয়ায় আৰু লগতে জেন্ডাৰ ইনইকুৱালিটি যেটো অকনমান আগতে মই ক'লো ইনইকুৱালিটি বিটুইন মেল এণ্ড ফিমেল আৰু সেই কাৰণে আমাৰ সমাজত বহুতো মাক বাপেকে নিজৰ ছোৱালীক স্কুলত নপঠিয়ায় ইকনমিক এক্সপ্লইটেশ্যন অৰ্থনৈতিক শোষণ ইকনমিক এক্সপ্লইটেশ্যন বা ইকনমিক কণ্ডিশ্যন এতিয়া এটা পৰিয়াল ধৰি লওক তেওঁৰ এজন ল'ৰা আছে এজনী ছোৱালী আছে তো যদি তেওঁলোকৰ হাতত অকল এজন সন্তানক পঢ়াবলৈ পইচা আছে তেওঁ কি কৰিব সদায় নিজৰ ল'ৰা সন্তানক পঢ়োৱাত গুৰুত্ব দিয়ে তো ইকনমিক আনষ্টেবিলিটি বা ইকনমিক এক্সপ্লইটেশ্যনো এটা ৰিজন হয় ছোৱালী মানুহক স্কুললৈ নপঠিওৱাৰ তো
এই বস্তুবিলাক যদি আমি নাইকিয়া কৰিব পাৰোঁ দেন কি হ'ব আমি ছোৱালীখিনিকো বা ওমেনখিনিকো শিক্ষা দিয়াব পাৰিম বা শিক্ষা ল'ব পাৰিব to improve women education, making education demand more accessible to more and more girls, especially rural girls, removing all gender discrimination and gender biases in school curriculum, textbook, and the process of transaction is absolutely necessary. Amar ki hoy apnaloke mon koribosun amar textbook bilakot hoday khel dhemali korat ejon lorar naam thake বা কিবা ডেকোৰেশ্যন কৰাত বা গান গোৱাত সদায় ছোৱালী এজনীৰ নাম থাকে তো এইটো আমাৰ টেক্সট বুকৰ এটা ডিছক্ৰিমিনেশ্যন হয় আমাৰ টেক্সট বুকবিলাকো ডিছক্ৰিমিনেশ্যনৰ পৰা মুক্ত হ'ব লাগিব যদি টেক্সট বুক ডিছক্ৰিমিনেশ্যনৰ পৰা মুক্ত নহয় দেন কি হ'ব আমাৰ ছ'চাইটিও এই ডিছক্ৰিমিনেশ্যনবিলাকৰ পৰা মুক্ত নহয় আৰু লগতে কি কৰিব লাগিব যিটো আমাৰ স্কুল এডুকেশ্যন বা স্কুল আছে গাঁৱৰ ছোৱালীবিলাকৰ কাৰণে বেছি এক্সেচিবল কৰিব পাৰিব লাগিব কাৰণ চাওক চহৰত বহুত স্কুল থাকে বাট গাঁৱত এখন স্কুল বা দুখন তিনিখন গাঁৱৰ মাজতো এখন স্কুল থাকিব পাৰে তো সেই বস্তুটো আমি নাইকিয়া কৰিব লাগে আৰু লগতে কি কৰিব লাগে টেক্সট বুক এইবিলাক বস্তু প্ৰভাইড কৰিব লাগে বা জেণ্ডাৰ বায়াছেছ আমি এজ এ টিচাৰ আমি আমাৰ পঢ়াওঁতেও কেতিয়াও ৰাখিব নালাগিব বা লগতে শিশুবিলাকৰ মাজত ক্লাছৰুমত কেতিয়াও জেণ্ডাৰ বায়াছেছ থাকিব নালাগে জেণ্ডাৰ বায়াছ বুলি কোৱাৰ লগালগ আমি আমাৰ ষ্টুডেণ্টবিলাকক কেতিয়াও বয়জ এণ্ড গাৰ্লছ তেনেকৈ আমি সম্বোধন কৰিব পাৰিলে নালাগে তাতকৈ আমি যদি কওঁ ষ্টুডেণ্ট তো ইয়াত কি হ'ব মই না ল'ৰা কৈছোঁ না ছোৱালী কৈছোঁ যে ষ্টুডেণ্ট বুলি পেলাই তেওঁলোকক এড্ৰেছ কৰিছোঁ তো এই বায়াছেছবিলাক এজ এ টিচাৰ মই মোৰ ক্লাছত আহিব দিব নালাগিব আৰু কি কৰিব পাৰি there is a need of development and implementation of gender inclusive and gender sensitive curricular strategies to nurture generation of girls and boys who are equally competent and are sensitive to one another and grow up in a caring and sharing mode as equals and not as advisories. তো ইয়াত চাওক ইয়াত কি কোৱা হৈছে যাতে ল'ৰা আৰু ছোৱালীয়ে ইকুৱেলি একেলগে শিক্ষা লাভ কৰে আৰু যাতে বুজি পায় যে দুজনৰে সমান পটেনচিয়েল আছে আৰু দুজনেই আমি একে নিচিনাকে গ্ৰ' কৰিম তো ইয়াত কি হ'ব যদি তেনেকুৱাকৈ ভাগ বতৰা কৰি সমান যত্নশীল হৈ তেওঁলোকে কাম কৰে বা ডাঙৰ দীঘল হয় ইজনে সিজনৰ প্ৰতি সংবেদনশীল হয় তেতিয়া কি হ'ব তেতিয়া সেই জেণ্ডাৰ ইনইকুৱালিটিজখিনি আমাৰ মাজৰ পৰা নিজে নিজেই নাইকিয়া হৈ যাব নেক্সট এডুকেশ্যন ফৰ লাৰ্ণাৰ ফ্ৰম ডিছএডভান্টেজ গ্ৰুপ এতিয়া চাওক ডিছএডভান্টেজ গ্ৰুপ বুলি কোৱাৰ লগালগ আমি এইখিনি মানুহক কনচিডাৰ কৰোঁ ST SC বা যিখিনি ইকনমিকেলি ডিছএডভান্টেজ গ্ৰুপ তো তেওঁলোকক আমি কনচিডাৰ কৰোঁ লাৰ্ণাৰ্ছ ফ্ৰম ডিছএডভান্টেজ গ্ৰুপ ST SC যিখিনি ইকনমিক বেকৱাৰ্ড ক্লাছেছ EWS কেটেগৰী যিখিনি আমি ধৰি ল'লোঁ তো এই গোটেইখিনি হ'ব লাৰ্ণাৰ ফ্ৰম ডিছএডভান্টেজ গ্ৰুপ ডিছএডভান্টেজ কিহৰ কাৰণে ডিছএডভান্টেজ বুলি তেওঁলোকক এই কাৰণেই কোৱা হয় যিখিনি ইকনমিকেলি বেকগ্ৰাউণ্ড তো তেওঁলোকৰ পঢ়িবলৈ পইচা নাথাকে তো তেওঁলোকে কি কৰিব নোৱাৰে তেওঁলোক ডিছএডভান্টেজত থাকে হেণ্ডিকেপ্ড হয় নহয় জানো কাৰণ চাওক পইচা থাকিলে পঢ়িলে হয় বাট পইচা নাইতো পঢ়িব নোৱাৰে ইকনমিকেলি আমি হেণ্ডিকেপ বুলিও ক'ব পাৰোঁ ফিজিকেলি হেণ্ডিকেপ নহয় বাট ইকনমিকেলি দে আৰ হেণ্ডিকেপ্ড তো সেইকাৰণে কি কৰিব তেওঁলোকক কিছুমান স্পেচিয়েল প্ৰভিজনছৰ দৰকাৰ হয় যাতে তেওঁলোকেও পঢ়িব পাৰে তো কি হয় তেওঁলোকৰ কাৰণে provisions in order to do so there is the need of integrated socio-cultural perspective and rarities and pedagogic requirements implication by showing concern for their linguistic of the multilingual and multicultural environment তো চাওক এতিয়া ST SC যদি আমি কওঁ শিডিউল কাষ্ট শিডিউল ট্ৰাইব তেওঁলোকৰ মাজত বহুতো গ্ৰুপ আছে আৰু তেওঁলোকৰ ভাষা আমাতকৈ বহুতো বেলেগ হয় তো আমি কি কৰিব লাগিব আমি আমাৰ টেক্সট বুকবিলাক মাল্টিলিংগুৱেল বা মাল্টিকালচাৰেলকৈ বনাব লাগিব যাতে আমি তেওঁলোকক যেতিয়াও পঢ়াওঁ তেওঁলোকৰ ছ'চিঅ' কালচাৰেল ইম'শ্যনক আমি হাৰ্ট নকৰোঁ তেওঁলোকৰ ছ'চিঅ' কালচাৰেল ইম'শ্যনক আমি হাৰ্ট নকৰোঁ আৰু পাৰিলে তেওঁলোকৰ লোকেল লেংগুৱেজ যদি আমি আমাৰ পঢ়োৱাত ইউজ কৰোঁ দেন তেওঁলোকেতো বহুত বেছি ভাল পাব কাৰণ চাওক যেতিয়াও আমি এটা জেগাৰ লোকেল লেংগুৱেজত কনভাৰ্চেশ্যন কৰোঁ বা কথা পাতোঁ আমি ইজনে সিজনৰ লগত কানেক্ট কৰিব পাৰোঁ তো সেইকাৰণে মই যদি লোকেল লেংগুৱেজ যদি তেওঁলোকক পঢ়াব পাৰোঁ তো তেতিয়া তেওঁলোকে মোৰ লগত বেছি কানেক্ট কৰিব পাৰিব আৰু বহুত বেছি ভালকৈ মোৰ কথাখিনি শুনিব তো নেক্সট
The fundamental rights of the disadvantaged group have to be consciously incorporated in the curriculum. এই যিখিনি জনজাতি বা জনজাতীয় গোষ্ঠী যিবিলাক আছে তেওঁলোকৰ যিখিনি ফাণ্ডামেণ্টেল ৰাইটছ তেওঁলোকৰ যিখিনি কালচাৰেল ৰাইটছ বা ইকনমিকেল ৰাইটছ সেইখিনিও আমি আমাৰ কাৰিকুলামত ইনকৰ্পৰেট বা মানে ভৰাব আমি কাৰিকুলামত লাগিব যাতে সিহঁতে গম পায় নিজৰ ৰাইটছ কি হয় তেওঁলোকৰ ৰাইটছ কি আছে তেওঁলোকৰ কি লিগেল কাম তেওঁলোকে কৰিব পাৰে বা কি আইনে তেওঁলোকক প্ৰটেক্ট কৰি আছে কাৰণ আপোনালোকে চাগে জানে SC ST ট্ৰাইবক বা যিখিনি ফৰেষ্ট পিপল হয় তেওঁলোকক বহুতো এনেকুৱা লিগেল এক্ট বা লয়ে প্ৰটেক্ট কৰি আছে নহয় জানো তো আৰু লগতে কি কৰিব লাগিব দ্য প্ৰব্লেম অফ এডুকেটিং দ্য মাইগ্ৰেটিং পিপল বা population shall have to be handled through specific condensed educational program based on the main ingredients of national curriculum. তো এতিয়া চাওক migrating population ধৰি লওক আমাৰ ইয়াতে এখন ডাঙৰ ব্ৰিজ বনাই আছে তো সেই ব্ৰিজখন বনাবলে 1.5 বছৰ 2 বছৰ টাইম লাগে তো সেই 1.5 বছৰ 2 বছৰ এই ব্ৰিজখনৰ ওচৰত মাইগ্ৰেণ্ট ওয়াৰ্কাৰ্ছ বিলাকে বাস কৰে বা সিহঁতৰ ফ্যামিলি বিলাকৰ লগত থাকে তো সেই মাইগ্ৰেণ্ট ওয়াৰ্কাৰ্ছ বিলাকৰটো সন্তান থাকিব শিশু থাকিব স্কুল যাবলগীয়া তো সেই শিশুসকলক আমি কেনেকৈ পঢ়াম তো তেওঁলোকক পঢ়াবৰ কাৰণে কি কৰিব লাগিব কিছুমান স্পেচিফিক পইণ্টছ আমাৰ গোটেই জেনেৰেল কাৰিকুলামখনৰ পৰা যিখিনি স্পেচিফিক ইম্পৰ্টেণ্ট পইণ্টছ সেইখিনি আমি হাইলাইট কৰিব লাগিব আৰু সেইখিনি তেওঁলোকক পঢ়াব লাগিব আৰু লগতে তেওঁলোকৰ কাৰণে কিছুমান স্পেচিয়েল স্কুল বা স্পেচিয়েল কিছুমান এক্সট্ৰা ইনফৰ্মেল বা নন ফৰ্মেল স্কুল আমি তেওঁলোকৰ কাৰণে স্টাৰ্ট কৰিব লাগিব বা আমি তেওঁলোকক তেনেকৈ পঢ়াব লাগিব তো আমাৰ লাষ্ট টপিক হ'ব আজিৰ কাৰণে এডুকেশ্যন ফৰ গিফটেড এণ্ড টেলেণ্টেড ষ্টুডেণ্ট তো গিফটেড বা টেলেণ্টেড কোন হ'ব গিফটেড বা টেলেণ্টেড কোন হ'ব যোন এজন নৰ্মেল শিশুতকৈ অফ দ্য ছেইম এজ অকণমান বেছি মেধাৱী হয় বা অকণমান বেছিকৈ বুজি পায় এটা প্ৰব্লেম 10 বছৰীয়া এজন ল'ৰাই কৰিব পৰা নাই বাট সেম 10 বছৰীয়া ল'ৰা এজন ইজিলি কৰি দিছে তো যেতিয়া আমি দুজন ষ্টুডেণ্টক কম্পেয়াৰ কৰিম তো সেকেন্ড ষ্টুডেণ্ট যোনে ইজিলি কামটো কৰিব পাৰিব তেওঁ গিফটেড বা টেলেণ্টেড হ'ব আৰু গিফটেড বা টেলেণ্টেড শিশুৰ বিষয়ে বহুতো মানুহে বহুতো ডেফিনেশ্যন প্ৰভাইড কৰিছে কেলছনিকৰ মতে মেধাৱী শিশু এজন has been applied to every child who in his group is superior in some ability which may make him an outstanding contribution to the welfare and quality have living in our society. ধৰি লওক আপোনালোকৰ 10 জনৰ এটা গ্ৰুপ আছে তো সেই গ্ৰুপ জনৰ এজনে কি কৰে যিকোনো আইডিয়া উলিয়াব লাগে আপোনালোকে কিবা প্ল্যান কৰিছে যিকোনো আইডিয়া লাগে সেই মানুহজনে কৰিব বা যিকোনো প্ৰবলেম সলভ কৰিব লাগে সেই মানুহজনে কৰিব ধৰি লওক 10 জনীয়া গ্ৰুপ তো মানুহজন যোনে আপোনালোকৰ সব প্ৰবলেম সলভ কৰি আছে সব বস্তুৰ কাৰণে নতুন নতুন আইডিয়া দি আছে তাক আমি কম গিফটেড বা টেলেণ্টেড সেম এজৰ আপোনালোক গ্ৰুপ হয় আপোনালোকতকৈ সেই মানুহজনে কি কৰিছে অকণমান বেছিকৈ ভাবিব পাৰিছে বেছি টান প্ৰবলেম সলভ কৰিব পাৰিছে এতিয়া প্ৰেম পাৰিছাৰ মতে কি হয় দ্য গিফটেড চাইল্ড ইজ ওৱান হু এক্সিবিটছ আ প্ৰায়ৰিটি ইন ইণ্টেলিজেন্স অৰ the one who is in possession of special abilities of high order in the field which are not necessarily associated with high intelligent quotient বা high IQ. মেধাৱী শিশু হ'ল সেইজন যিয়ে বুদ্ধিমত্তাত অগ্ৰাধিকাৰ প্ৰদৰ্শন কৰে বা যিজনৰ ক্ষেত্ৰখন উচ্চ পৰ্যায়ৰ বিশেষ ক্ষমতা আছে তো কি হয় এওঁলোকে বেলেগতকৈ নিজৰ এজৰ বাকীখিনিতকৈ বেছিকে প্ৰবলেম সলভ কৰিব পাৰে বা যিকোনো বস্তুতে অকণমান বেছি ভাল হয় ঠিক আছে জাষ্ট বেলেগ একো নহয় অকণমান বেছি ইণ্টেলিজেণ্ট হয় আৰু অকণমান বেছি স্পেচিয়েল এবিলিটিজ তেওঁলোকৰ থাকে কম্পেয়াৰ্ড টু দ্য চিলড্ৰেন অফ ছেইম এজ ইয়াত আমি কি কৰোঁ এজক কম্পেয়াৰ কৰি আছোঁ দুজন শিশুৰ তো নেক্সট এতিয়া চাওক প্ৰবলেমছ কি হ'ব পাৰে ইহঁতৰ গিফটেড চিলড্ৰেন হয় নিজৰ এজৰ বাকী শিশুতকৈ অকণমান বেছি এক্সপাৰ্ট হয় বা বেছি এডভান্স হয় তো এওঁলোকৰো কিছুমান প্ৰবলেম থাকিব তো মেইন প্ৰবলেম কি হয় এওঁলোকে এজন কি কৰে এওঁলোকে নিজৰ ঘৰৰ মানুহৰ লগত এডজাষ্ট কৰিব নোৱাৰে ইউজুৱেলি অকণমান বেছি এগ্ৰেছিভ হয় যিহেতু কি হয় নিজৰ এজতকৈ অকণমান বেছিকৈ ইণ্টেলিজেণ্ট হয় লগতে স্কুলত এডজাষ্ট কৰিব নোৱাৰে ছ'চাইটিত এডজাষ্ট কৰিব নোৱাৰে মেণ্টেল এডজাষ্টমেণ্টত প্ৰবলেম হয়
টিচিং মেথড বা আনসুইটেবল কাৰিকুলাম এইবিলাক হোৱাৰ মেইন ৰিজন হৈছে এতিয়া ধৰি লওক ক্লাছ 10ৰ কাৰণে সেম সিলেবাস হয় বাট যদি আমি গিফটেড বা ট্যালেন্টেড শিশু এজনৰ কথা চাওঁ সেই ক্লাছ 10ৰ সিলেবাস তেওঁলোকে 8 বা 7তে কমপ্লিট কৰিব পাৰিব তো তেনেকুৱা এজন শিশু যোনে নিজৰ এজৰ শিশুতকে বেছি জানে অবভিয়াসলি ফ্ৰেণ্ডছৰ লগত এডজাষ্ট কৰিবলৈ টান পাব ফ্ৰেণ্ডছে বেয়া পাব যে তই ইমান বেছি কিয় মাৰ্কছ পাও ইউজুৱেলি হয় নহয় ফ্ৰেণ্ডছবিলাকৰ মাজত পিয়াৰ গ্ৰুপবিলাকৰ মাজত তো সেই প্ৰবলেমটো আহিব স্কুলত টিচাৰে কিবা এটা পঢ়াই আছে ভাইব ইমান ইজি পঢ়াই আছে মেম বা ছাৰে মুকটো এইবিলাকৰ দৰকাৰ নাই তো ক্লাছত কি হ'ব ক্লাছত কথা পাতি থাকিব গুৰুত্ব নিদিব তো তেনেকুৱা টাইপৰ বেলেগ বেলেগ কণ্ডিশ্যন বা ডিসএডভান্টেজ বা প্ৰবলেমছ এই গিফটেড শিশুসকলৰ ক্ষেত্ৰত আমি দেখা পাওঁ তো তাৰ কাৰণে আমি কি কৰিব লাগিব তেওঁলোকে কি কৰিব পাৰে যদি আমি সেই তেওঁলোকৰ গিফটেডনেছটো ৰিকগনাইজ নকৰোঁ তেওঁলোকে কি কৰিব তেওঁলোক বিকৃত বুদ্ধিমান পাৰভাৰ্টেড ইণ্টেলিজেন্ট তেওঁলোক হ'ব আৰু তেওঁলোকে অকণমান হোষ্টাইল এটিটিউড শ্ব' কৰিব পাৰে যদি আমি তেওঁলোকৰ সেই বুদ্ধিমত্তাটো সৰুতে আইডেণ্টিফাই নকৰোঁ কাৰণ চাওক গিফটেড বা ট্যালেন্টেড ষ্টুডেণ্টক আইডেণ্টিফাই কৰাটো এজন শিক্ষকৰ দায়িত্ব হয় আৰু যদি আমি তেওঁলোকক আইডেণ্টিফাই কৰিলোঁ দেন আমি তেওঁলোকক হেল্প কৰিব পাৰিম বাট যদি আমি তেওঁলোকক আইডেণ্টিফাই নকৰোঁ তেওঁলোকে সেই তেওঁলোকৰ যিটো কেপাচিটি ব্ৰেইনৰ সেইটো কিবা বেলেগ কামত লগাব এতিয়া মন কৰক এজন বহুত বেছি এডভান্স ষ্টুডেণ্ট হয় ছায়েন্স বহুত বেছি ভালকৈ জানে তো সেই শিশুজনক যদি আমি ভালকৈ গাইড নকৰোঁ তো সেই সাইণ্টিফিক যিটো নলেজ হয় সেই নলেজটো আইদাৰ কিবা টেৰৰিজমত লগাব পাৰে বা বেলেগ এক্টিভিটিত লগাব পাৰে তো সেইকাৰণে কি হয় এজন শিশু যদি বহুত বেছি টেলেণ্টেড হয় ন টিচাৰৰ ৰেছপনচিবিলিটিজ বেছি বাঢ়ে তাৰ সেই টেলেণ্টক বা সেই যিটো নলেজক তাক গাইড কৰিবৰ কাৰণে নেক্সট ইফ দ্য ক্লাছৰুম ৱৰ্ক ইজ ইজি ফৰ দেম দে মে নট হেভ দ্য ইণ্টাৰেষ্ট যিটো মই অকণমান আগতে ক'লোঁ সিহঁত ইজিলি ব'ৰ হৈ যাব পাৰে যদি কোৰ্চৰ কণ্টেণ্ট ইজি হয় ডে ড্ৰিম কৰিব পাৰে বা কিবা বেলেগ ভাবি বহি থাকিব পাৰে বাট টিচাৰৰ কথা নুশুনিব ভাবিব যে এইটো কি পঢ়াই আছে মেম বা ছাৰে ইমান ইজি হয় মই অলৰেডি এইটো বস্তু পঢ়িয়েই ল'লোঁ নেক্সট এতিয়া ইহঁতক আমি কেনেকৈ পঢ়াব লাগিব প্ৰথমতে আমি কি কৰিব লাগিব এচিলাৰেশ্যন ইয়াত কি কৰিব লাগিব ইহঁতক আমি বেছি জলদি বা বেছি ফাষ্টকৈ আমি পঢ়িব দিব লাগিব বা ইহঁতৰ কাৰণে কাৰিকুলাম বা কোৰ্চেছ বুকছ আমি চেঞ্জ কৰি থাকিব লাগিব যে তুমি আজি এইখিনি পঢ়া কালি এইখিনি পঢ়া পৰহি এইখিনি পঢ়িবা তো ইহঁতৰ বুকবিলাকো অকণমান এডভান্স হ'ব লাগিব বা ইহঁতক ৰিপিটেডলি আমি ৰেপিডলি ইহঁতক আমি পঢ়াব লাগিব বা ক্লাছ প্ৰমোট কৰিব লাগিব ধৰি লওক 6 মান্থ ক্লাছ 1ত থাকিলে 6 মান্থ 2ত থাকিলে বা তেনেকৈ আমি ইহঁতক ৰেপিডলি প্ৰমোট কৰিব লাগিব আৰু লগতে কি হ'ব এনৰিচমেণ্ট ইহঁতৰ কাৰিকুলামত আমি কিছুমান ছাপ্লিমেণ্টাৰী মেটেৰিয়েল প্ৰভাইড কৰিব লাগিব বাকী ষ্টুডেণ্টখিনিৰ লগত নৰ্মেল কাৰিকুলামো পঢ়িব বাট ইহঁতৰ কাৰিকুলামত আমি স্পেচিফিক কিছুমান এক্সট্ৰা বস্তু ইনকৰ্পৰেট কৰিব লাগিব যাতে কি তেতিয়া কি হ'ব তেতিয়া ইহঁতৰ কাৰিকুলাম একৰ্ডিং টু দেয়াৰ ব্ৰেইন লেভেল enriched হ'ব next হ'ব differentiation তো ইহঁতক আমি accelerate আৰু enrich কৰিব লাগিব ৰেগুলাৰ ক্লাছৰুমতে আৰু কেনেকৈ সিহঁতক আমি ডিফাৰেঞ্চিয়েট কৰিব লাগিব আগতে আমি উলিয়াই ল'ব লাগিব যে কোনজন গিফটেড হয় আৰু কোনজন এভাৰেজ ষ্টুডেণ্ট হয় তো এই গোটেই বস্তুখিনি যদি আমি কৰিব পাৰোঁ দেন আমি আমাৰ শ্ৰেণীত থকা বা আমাৰ স্কুলত থকা গিফটেড বা ট্যালেন্টেড ষ্টুডেণ্টৰ যিখিনি নলেজ হয় যিখিনি গিফ্ট হয় সেইখিনিক আমি পজিটিভলি ইউজ কৰিব পাৰিম তো ইয়াত চাওক আৰু এখন এক্ট আছে পাৰ্চন উইথ ডিজেবিলিটিজ এক্ট ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এই বস্তুখিনি লুকাই থাকে মানে এই এক্টখনৰ মুখ্য উদ্দেশ্য ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন অফ দ্য ডিসএডভান্টেজ পিপল ইন দ্য ছ'চাইটি ইন দ্য এডুকেশ্যনেল ছিষ্টেম তো এইটো কি হয় স্পেচিয়েল এডুকেশ্যন এক্টৰ কাৰণে আমাৰ লেণ্ডমাৰ্ক লেজিসলেশ্যন হয় ঠিক আছে আৰু ইয়াত কি কৰা হয় 7 ডিজেবিলিটিজ যিকেইটা আমি অকণমান আগত পাতিলোঁ 7 ডিজেবিলিটিজ ইয়াত কনচিডাৰ কৰা হয় এইটো বস্তু বহুত ইম্পৰ্টেণ্ট চবেই মনত ৰাখিব কাৰণ এই 7 ডিজেবিলিটিজ কেইটাৰ পৰা কুৱেশ্যন বহুত বেছি আহে তো মেইনলি কি হ'ব ইয়াতে
blindness, low vision, hearing impairment, locomotor impairment, mental retardation, leprosy, cured and mental illness. এই সাতটা ডিসেবিলিটিক মেণ্টেল ডিসেবিলিটি এক্টত ডিসেবিলিটি হিচাপত কনচিডাৰ কৰা হয়। তো এইকেইটা আপোনালোকে মনত ৰাখিব, বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো এইখিনি আছিলে আমাৰ আজিৰ ক্লাছৰ কাৰণে মেইন ইনফৰমেশ্যন। এইকেইটা আপোনালোকে মনত ৰাখিব, এই 7টা ডিসেবিলিটিজৰ কথা মনত ৰাখিব আৰু জনাব আজি ক্লাছটো কৰি কেনেকুৱা লাগিলে। ইয়াত আমি গোটেইখিনি কমপ্লিট কৰিছোঁ, বাট দুই এটা বস্তু চাগে ৰৈ যাবও পাৰে, যিখিনি আমি যেতিয়া MCQ ডিছকাশ্যন কৰিম তাত আমি এণ্টায়াৰলি কভাৰ কৰি ল'ম। ঠিক আছে, নেক্সট ক্লাছত লগ পাম উইথ ছাম MCQs ফ্ৰম দিছ টপিক। অ'কে, বাই বাই, থেংক ইউ।